हेलो गाइज, अ वेरी गुड मॉर्निंग। मैं घनश्याम सोनवाल, वेलकम टू अनदर ब्लॉग ऑफ लेचल 2K22। मैं आसो पादुमत, आज डे 17 और आम आसो जो कल नास्कार किचन विजुस गेस्ट हाउस इतना थको पे रिकमेंडेड है, वेरी चीप पार पार्सन आपनर 600 पड़े स्टे तो बाकी जाम आज ले भाया लमायरु इट इज अराउंड 270 किलोमीटर एप्रक्सिमेटली दूटा पास पार करम। ठीक है, बेसि देरी नको ऊल् दूँ, ब्रेक सेक बंदा हो गल और एन बैक अक मनोचक प्रब्लेम आसमें इतना फिक्स कर लम रसी बांधि मिली तार पास जल्दी ऊल् दूँ। ठीक है, ओके बै, सी यू इन द मोटर ब्लॉग। टाइम टू लीव द गेस्ट हाउस भल आप आई चौक है, देखी से चौक तो आगे जो कार्गिल फल एकदम अपोजिट टू द पेड पार्किंग धुनिया आमार निचना पेड पार्कर राइडार्स कारण पूरा मजा। तब आम कार्व ललो टर्न ललो भाया लमारू टोटेली अफरोडिंग हम भी कैसे मानु यूज नक लोकल्सबूरे करो अपना गुगल मेपत नेदेखा ट्रेकार्स कारण है मेपत तो ट्रेकार्स रास्ता देखा आसे तो आम रूट लम मजा कैनका जो शख पाली ललो आज फ्लाइट तो आरो एने मैं सीनिक ब्यूटी चाहिए तथा गाड़ी सारी भाड़ा कर घूर पारल कैसे कैसे शख पाल दिया एतिया बुली नहय। आई हेव बीन राइडिंग सिंस 2014 मोर फार्ष्ट ट्रिप आसे शिलंग जो मैं मोहानपा मेघालय शिलंग जाते दुबार पड़िल तार पद बेक टू बेक सुरा ट्रिप एने गए गए और एने के हो गल बै दावे 2014 स्टार्ट कर मिली मैं 16 लेह कर कन्टिन्यू इटर पीछे इटर पीछे हिट कर सो इतना आको 2020 लेह लद्दाख जांसकार भैली स्पीटिवी करम और आगले थकीम ये शख रुकेगा नहीं अभी ये फल आगे नदी चाको यू टर्न तो रास्ता तो ओ चलो मुझे भी खींच दो फोटो आए तो हाँ ओहो यही सीन है ना। अच्छा एखन जांसकार नदी इन कि है हाँ इन कि नदी फुले चको क्या चको नाम नजानो कारण चाय लैसो एकदम मेपत नाम नजाना कारण एकदम मेपत चाय लगा दुखन नई जन देखा ना जिंगसान टपको जिंगसन टपको रिभार और एन आज जांसकार रिभार जांसकार रिभार ए जॉइंट दिखा ना हां ए दोसा এটো আমি কে পারফিলা পাম না পারফিলা বলি জায়গাটা পার হলো এটা পারফিলা অলমোস্ট আমি লিংকসেট পাবো এসে লিংকসেটে ফেলা হুম লিংকসেট মানে এনেকে লিংকসেট হয় এনেকে উসর উসর কই আচ্ছা সো এয়া মেপত দেখালো কেছলে জিংসেট টপকো হ্যাঁ জিংসেট টপ টপকো জিংসেট টপকো হেইখন আছে জিংসেট টপকো আর এখন আছে জান্সকার রিভার দুখন আহি এনেকে লক খাইছে দেখিছে এইটো মিটিং পয়েন্ট তো পানি তো মানে হেতু কালার ব্ল্যাক আর এটো কালার ব্ল্যাক जिनसेट टपको नाम मैंने मन रखे अकान कठिन आसे इतना पारफिला जगह पार करूँ ना तो आम आगत पा पारफिला पारफिला अलमोस्ट पासी और लिंगसेट दूर आज बेसि तक आज सेंगिला न अच्छा चलो फिर से शुरू करते हैं राइट देखा दिल इनफर्मेशन भी दिल भूल हमें माफ कर दी मेपत चाय मिली कलो अपने गूगल कर दु पे धुनिया लगे कि पर्वत मजद दुखन नई एने के लग खासे इन गला रास्ता फ्लोरिडा बैक मजा पासे पूरा एडभेर फील लो तुम्हें कि दी नी एडभेर एन
এই ডমিনাত মোক কঁকাল বিষাইছে, তাতে ইমান ভাৰী এখন, লগতে লাগেজ চাগেজ লৈ আঢ়ৈ কুইণ্টেল হৈ আছে, আৰু মোৰ ৱেইট কিমান 62 টিপুল, মোৰ ভাগ টিপুল মানে 6 × 6 = 6 × 6 = 18 × 6 = 24 অকণ অকণমান গাধাটো, সেইকাৰণে মানে চলি মাতি ল'ব লগা হৈছে, অলপ গাধা নহয় বহুত গাধা সংকট, অলপ বুলি ক'লে কোনটো বুজে, দুই তিনি পাই পাইছোঁ স্কুলত ভাই চাওক চাওক এইটো ইয়াত পাহাৰত শিলা এটা লাগি আছে, এটা উলিয়াই দিলে বোলে ভাঙি পৰিব পৰ্বতটোৱে নেকি মহাশয়ে কৈছে, চাইলাম মূৰ্খ কি হ'ব উলিয়াইছ, বহুত ষ্টিপ আছে, এইটো অলপ ডেঞ্জাৰ, গোপৰটো ষ্টিপনেছটো ধৰিব নোৱাৰে সেইটো মই জানো, কিন্তু পুৰা বহুত ষ্টিপ হয়, একদম আনাকাকৈ আছে বাইকখন, এইটো ৰিক্সে চ' আৰামছে যাওঁ দেখ, অ'কে ডান লাহেকৈ, এটা পাৰ্বত নামিছোঁ উঠিছোঁ নামিছোঁ উঠিছোঁ এনেকৈ গৈ গৈ আমি এটি পামগৈ লে চিটি, অ' কিয় হে ইয়াৰ ভাই চাহ, আগৰ ৰক ফৰ্মেশ্যনটো চাওক না, ৱা কি ধুনীয়া, মানে কেনেকৈ হয় বাৰু এইবোৰ গম নাপাওঁ দেই, কিন্তু চাওকচোন একদম লাইন লাইনকৈ এনেকৈ কাৰ্ভ, ৱা মজা লাগিছে ন চাই, সেইখিনি চাওক একবাৰ দেখাই দিছোঁ চাওক না, ৰক ফৰ্মেশ্যনটো চাওক, ৱা চিধা চিধা চৰাইবোৰ কৰি আছে চৰাই চৰাই চৰাই, চলো চলো চলো, এক নম্বৰ গিয়াৰ টানিছোঁ, দুই গৈছে ধুনীয়াকৈ, অ' ইয়াতো আছে বৰ্ডাৰ্ছ বৰ্ডাৰ্ছ বৰ্ডাৰ্ছ, চাক চাক একদম লিটাৰেলি পাহাৰৰ তলত, পাহাৰৰ তলত লিটাৰেলি এনেকৈ আহিলোঁ, আগেয়া একৰ নালা গ'ল, এইটো ভেজ আগে এক ওর মালা রিভার ক্রসিং থোড়া গেহরা হে চলো লেকর চলতে হে চলো থোড়া পানি তো অন্দর গেয়া হে আরে ভাই সাহেব এজন কচরা দিস ইজ ব্যাড ম্যান দেখিলাম হাবু বেয়া হয়ে নিজে ময়ো খাইছো কিবা কিবি সব যাব আগে এক ওর মালা রিভার ক্রসিং থোড়া গেহরা হে চলো লেকর চলতে হে চলো থোড়া পানি তো অন্দর গেয়া হে আরে ভাই সাহেব এজন কচরা দিস ইজ ব্যাড ম্যান দেখিলাম হাতো বেয়া হয়ে নিজে ময়ো খাইছো কিবা কিবি সব জাবরাখিনি ইয়াতে সুমিয়া থৈছো চলা লৈ গৈ ক'ৰবাত আছিলে পেলাই লৈ যায় ইডিয়েটস বিস্কুট বাৰ্বন বিস্কুট যিহেতু এইটো ৰুটত একো নাই তেনেকৈ চ' কেৰি কৰি ল'লোঁ আমি
বিস্কুট এণ্ড জুস ওগেৰা আমাৰ ওচৰত গেছ কেন এণ্ড অল আছিলে কিন্তু আমাৰ ওচৰত বাচনটো নাই বনাবলৈ সেইটো গৈ লেহতে কিনিম তাৰপিছত বাকীখিনি আমি মেগি চেগি বনাই খাব পাৰিম তেনেকৈ কিন্তু আমাৰ কিনা নহ'ল চ' বাকী আজি বিস্কুট আৰু জুচ খাই কটাই দিওঁ আকৌ খাই মেলি আকৌ ইমান ধুনীয়া ৰাস্তাটোত আকৌ যাম আৰু পুৰা ঠিক আছে যিহেতু এডোখৰ বহুত স্পীড এনেকৈ নিব লগা হৈছে হাতী চাৰ নাই দে যিহেতু লোড বেছি আছে উঠা নাই ৰয়েল এনফিল্ড কেইখন ধাক্কা লগাই বাবে ভাল লাগিছে চলো বলো বলো কেঁচা লাগে কেঁচা লাগে মানে এটা ফ্লোট নিব লাগে এইটো ৰাস্তাত একচুৱেলি ইয়াৰ কাৰণে ৰখিলোঁ এতিয়া মোৰখনো উঠা নাই চলো হৈ যাব অকণমান কষ্ট হ'ব এতিয়া ভাগৰ লাগিছে চলো অকণমান হাতীখন চলাই দিওঁ উঠাবলৈ অকণ কষ্ট পাইছিলে চলাই আছে আৰু দিয়ক আৰু চলাই দিওঁ মই একদম কমফৰ্টেবল নাপাওঁ এখন বাইক চলাই ভাইব্ৰেশ্যনটোৰ কাৰণে মেবি মেবি পাৱাৰটোৰ কাৰণে ভাই চাহ এখন উঠিবই নিবিচাৰে যে চলা কি বে আৰু লগত মাতটো আহিছে নে নাহিছে নাজানো যে এইখন ইমান লাউড বাইকখন ফুল এক্সেল চাওক আৰ পি এম চাওক উঠিছে ফিৰছে ধাক্কা লগা নাপাৰা ৰে বাবা উঠিবলৈ মন নকৰে যে এইখন কিয় পাৰ হাতী এনেই নকৈছিলে হাতী মত পালো এইফালে পঠিয়াও এইফালে পঠিয়াও এইটো শ্বৰ্টকাট লৈ বেয়া হ'ল অ' মাই গড চ' ইন কেছ আপোনালোকে চলাই থাকোঁতে ধৰিব নাই পৰা চাগে কিমান স্পীড হয় সেইটো ৰাস্তাটো চাওক সেই এনেকৈ আহিছে সিমানখিনি আমি উঠি আহিছোঁ পূৰা খাৰাকৈ দেখিছে সেই ৰাস্তাটো ইমাজিন কৰি লওক তেতিয়াহ'লে বাইকে কিমান চুটুকা পাইছে মানুহকেইটাই কিমান কষ্ট পাইছে চাওক এই হাতৰ অৱস্থা অ'কে আফটাৰ দ্য আপিল আমি পাই গ'লোঁ সেই মুৰগুল্লা এইটো হৈছে মুৰগুল্লা পাছ তাৰপাছত আৰু মোৰ অপজিটত আছে লিংচেটলা ভিলেজ এইখন বহুত ধুনীয়া হয় লিংচেট চৰি নট লিংচেটলা লিংচেট সেইটো হৈছে মনেষ্ট্ৰীটো আৰু এইটো যোৱা ৰাস্তা লিংচেটৰ আৰু আমি যাম এইফালে লে ঠিক আছে বাকী লগ পাই আছোঁ মটৰ ব্লগত অ'কে ফাইনেলি মেড ইট টু দ্য চিংগেলা টপ 16,590 feet এবভ চি লেভেল এইটো আমাৰ ট্ৰিপৰ 4 নম্বৰ পাছ হয় গ্ৰেট এচিভমেণ্ট বেছিতে ৰখিব নোৱাৰি ইয়াত Thank you.
এইটো রাস্তায় যাও আমি এটা এনেকে নামি দেখো ডাউনহিল ফ্রম সিঙ্গেলা দ্যাটস দ্য রোড আর বেশি নাই হাইওয়েলে দেড় ঘন্টামান চলাব লাগবে তারপর আমি হাইওয়ে পাই যাম ধুনিয়া তারপর উই উইল বি লেট এখানে ল্যান্ডস্কেপ চাওক এখানে ঘাঁ চাওক পুরা ডার্ক গ্রিন টাইপ পুরা দূরের খোলা লাগছে গোটাই ভ্যালিটো এনেকা হয়ে আছে চাওক এইটা শর্টকাট মারিলে ফ্লো বঢ়িয়া ময়ো এফালে শর্টকাটটা মারি দিওঁ রাস্তাটো এনেকে একপাক ঘুরব হল দেরি বলে ধুনিয়া শর্টকাট গলতি কর দিয়া ক্যা নাই কাহা যায়গা শর্টকাট শায়দ ভারী পড় গয়া Let's do adventure! Pura steep! Oh! Pura khala! God, God, God! Oh, hagal, hagal! ও ভাই এই তো সব ফ্লো আহি আছে কাম অন সো আফটার সিঙ্গেলা আমি আহি পাই গেলোহি সিলসিলা টপ হুইচ ইজ অ্যারাউন্ড 15,700 ফিট এইটো মোৰ পিছফালে দেখা পাইছে একৰ্ডিং টু ফ্লো আৰু আমি 20-25 কিলোমিটাৰ পিছত আমি হাইৱে পাই যাম এইটো ৰাস্তা এনেকৈ ডাউনহিল যাম সেইফালে হাইৱেটো হ'ব আমি ইয়াত বেছি দেৰি নৰখোঁ ওলাই দিওঁ অকণমান ঠাণ্ডা ফিল হৈছে লগতে আৰু এটা বস্তু চাওক সেই গ্লেচিয়াৰটো চাওক কি ধুনীয়া জিলিকি আছে পুৰা ফাইনেলি পাই গ'লোঁ সেই পকা ৰাস্তা সেইপিনৰ পৰা সেই দলংখনৰ ওচৰত জইন হৈছে পকা ৰাস্তাটো এনেকৈ যাম এতিয়া অলপমান ভাগৰ লাগিছে যিহেতু বাম্পি ৰোডছ আছিল ঢুচুক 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 অকণমান পিছৰাও বিষাইছে আৰু অকণমান হাতো বিষাইছে কঁকালটো বাৰু নাই বিষোৱা বেল্টডাল মাৰি থৈছিলোঁ মায়ে দি পঠাইছিলে বাকী চব ঠিক আছে পালোহি এতিয়া আমি এপেল ভিলেজ ৱানলা লাডাখ ডিষ্ট্ৰিক্ট ইয়াত চাগে এপেল খুব হয় সেইকাৰণে এপেল ডিষ্ট্ৰিক্ট নাম দিছে এপেল ভিলেজ চৰি এতিয়া আমি যাম ৰাইট চ' অল ৰাইট গাইজ আমি পাই গ'লোহি এতিয়া খালছে বুলি জেগা এটাত এইটো মোৰ আগত আছে লেহ কাৰ্গিল হাইৱেটো ত' আমি এতিয়া টাইম হৈছে 5:10-15 সেনেকৈ কিবা এটা ত' খাবলৈ ৰখিলোঁ একো খোৱা টাইম টেবুল চাইম টেবুল নাইকিয়া হৈ গ'ল ৰাতিপুৱাই সেই ব্ৰেকফাষ্টটো কৰিছিলোঁ জুচ আৰু বিস্কিট সিমানেই চ' এতিয়া খাই মেলি পটাপাটছে লে ওলাম আৰু মেগনেটিক হিলটো ক্ৰছ কৰি যাম যদি পোহৰ হৈ থাকে দেখাব পাৰিম নহ'লে বেলেগ এদিনাখন এক্সপ্ল'ৰ কৰিব আহিব লাগিব ঠিক আছে অল ৰাইট বাই বাই
এই সানসেটটো দেখি অলপমান দেৰি ৰখিলোঁ। চাওক এই সানসেটটো কি ধুনীয়া লাগিছে, ৰেচখিনি এনেকৈ ওলাই আছে, ফটো এখন মাৰিছোঁ। দিম ইনষ্টাগ্ৰামত চেক কৰিব, পূৰা জুই হৈ আছে বোলে চেক দি চাওঁতো কি চেক্সি কি মজা। এইডোখৰ জেগাই হয় মেগনেটিক হিল, এই মেগনেটিক হিল পালোহি, বহুত বেছি কমাৰ্চিয়েলাইজ হৈ গ'ল, আগতে এইবোৰ নাছিলে ষ্ট'ৰ চিষ্ট'ৰবোৰ। অ'কে ইয়াৰ এই হিলকেইটা কয় ইয়াৰ ঠাণ্ডাটো হ'ল কি লাইক এই আফিটটো দেখিছে তো বাইকখন নিউট্ৰেল কৰি দিলে নিজে নিজে লৈ লৈ বুলি কয়। চামুহা বাইকখন নিউট্ৰেল আছে, পিছফালে আফিল আছে, তো চাওক বাইকখন পিছলৈ নিজে নিজে গৈছে, হা মই একো কৰা নাই। অ' গৈছেতো গৈছে বে, ইয়া লোক চ' ফাইনেলি উই আৰ লেট, পাই গ'লোহি আমি আৰু চেক ইন কৰিলোঁ জিমিছ হোমষ্টে, আৰু আহোঁতে মেগনেটিক হিলত সোমাই আহিছিলোঁ। বিশেষ একো মানে লেহ চিটিত এণ্টাৰ কৰা এইবোৰ ক্লিপ শ্লিপ লোৱা নাই, কাৰণ লেহ কাৰণে এক্সট্ৰা এটা এপিচ'ড বনাম। চ' আজি বহুত ভাগৰ চাগৰ লাগিলে, বহুত বেছি অফৰ্ডিং হৈ গ'ল পূৰা, আৰু লাষ্টত অকল কথা নকৰে আৰু গুগল মেপে যোনটো ৰাস্তাই আনিলে সেইটো মানে অপি মানে একদম অভাৰ পাৱাৰ। চ' আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, আৰু যদি ভাল লাগিলে আপোনালোকে কি কৰিব লাগে জানেই। ঠিক আছে, টিল দেন বাই বাই, জয় অসম।